Namaskar live our studio Prasmita Goswami. JICA Sarkar Suranta Daito Hinotar Babe, Mohanogorit Okal Mitu Habotilole, Egoraki Muhilai. Guwahatir, Kharghuli JICA Pani Jugan Prokalpor, Pipe Bisphoron Khoti, Egoraki Muhilar Mitu Ghotona, Etia Somogro, Mohanogorite Sansoilor Srishti Korise. Mrito Mohila Goraki Sumitra Abha, Panir Pipe Bisphoronor Phalot, Kahor Dewal Khohi, Mritubukhat Pore, Sumitra Abha Namor Mohila Goraki. Sumitra Abhar Mitu Ragote, Gurutor Habe Ahoto Hose and Nograki Kuluk, Haru Ataike, ZMC Chod Hortikora Hose, Ahoto Ejan Lukora Bosta, Honko Janakulis Anima Pragose, Kharghuli, Joypur, Honkutu Hose, E Hukam Hog Hotana, Pani Pipe is Froner Lagalege, Prosondo Gotire, Pani Ula Kuti Hathon Kore, Keba Tau Horror, Gemon or Bane, Utuani Le Keba Kuluk Bahon, Buhu, Usotalo Ute Pani Puera, Aru. যার ফলত ঘটনাস্থলীত এক হাহাকার পরিস্থিতি বিরাজ করে অভিযুক্তমতে পানি যোগানৰ বাবে স্থাপন কৰা মূল পাইপৰ বিসংগতি ঘটিয়ে জলপ্ৰলয়ৰ সৃষ্টি হয় মেৰামতিৰ বাবে সংযোগ কৰা পাইপৰ সিল ভাঙি তীব্র গতিত নিৰ্গত হয় পানী অভিযুক্ত অনুসৰি বিগত 3 বছৰ ধৰি সেই পাইপৰে কম বেছি পৰিমাণে পানী নিৰ্গত হৈ আছে কিন্তু বৃহস্পতিবাৰে পানী যোগান প্ৰক্ৰিয়াৰ পৰীক্ষণৰ সময়তে বিস্ফোৰণ ঘটে পানীৰ পাইপ ক্ষতিগ্রস্ত লোকসকলক ৰাখিবলৈ জয়পুৰ প্ৰাথমিক বিদ্যালয়ত নিৰ্মাণ কৰা হৈছে অস্থায়ী শিবিৰৰ শিবিৰত নিহাতো কটাই ক্ষতিগ্রস্ত লোকসকলে আন একাংশই আশ্ৰয়লয় আত্মীয়ৰ ঘৰত কিন্তু তেওঁলোকে অভিযোগ আনিছে যে পূৰ্বতেও তেওঁলোকে জনায়েছিল যে প্ৰায় 3 বছৰ ধৰি সেই পাইপৰে কম পৰিমাণে পানী নিৰ্গত হৈ আছিল কিন্তু বৃহস্পতিবাৰে এনেদৰে প্ৰচণ্ড বিস্ফোৰণ ঘটি এই পাইপ ফাটি যায় যাৰ ফলত এগৰাকী মহিলাৰ ইতিমধ্যে মৃত্যু হৈছে JICA পানী যোগান প্ৰকল্পৰ পাইপ বিস্ফোৰণত এগৰাকী মহিলাৰ মৃত্যু হোৱা ঘটনা ইতে সমগ্র মহানগৰীতে সাংসদৰ সৃষ্টি কৰিছে মৃত মহিলাগৰাকী হৈছে সুমিত্ৰা ৰাভা আৰু আহত হৈছে আন 9 গৰাকী কৰিলো আৰু খাৰঘুলি জয়পুৰত ৰাইজে ক্ষোভ ব্যক্ত কৰিছে আজি পৰ্যন্ত এই মুহূৰ্তলৈকে তাত আৰম্ভ হোৱা নাই উদ্ধাৰ অভিযান আৰু এই পৰ্যন্ত উপস্থিত হোৱা নাই প্ৰশাসনৰ লোক যাক লৈ ক্ষোভ ব্যক্ত কৰিছে ক্ষোভ অসন্তুষ্টি ব্যক্ত কৰিছে জয়পুৰৰ ৰাইজে আজি পৰ্যন্ত উদ্ধাৰ হোৱা নাই উদ্ধাৰ অভিযান তেওঁলোকে আৰম্ভ কৰা নাই যেতিয়া বহুকেইটা ঘৰ ইতিমধ্যে ক্ষতিগ্ৰস্ত হৈছে এই পৰ্যন্ত উপস্থিত হোৱা নাই প্ৰশাসনৰ কোনো লোক যাক লৈ অসন্তুষ্টি ব্যক্ত কৰিছে জয়পুৰৰ ৰাইজে ইস্তা পৰিয়াল খুব বেয়াকে এফেক্টেড মানে এফেক্টেড সাংঘাতিক অসুবিধা যোৱা কালি মন্ত্ৰী অহাৰ পিছতো সাংঘাতিক কিবা হ'ব বুলি আশা কৰিব নোৱাৰি আৰু মূলত নিম্নমানৰ কামৰ কাৰণে এটো হোৱা বুলি স্থানীয় ৰাইজে ভাবে স্থানীয় বিধায়ক গৰাকী আছে নিশ্চয় হেবিলাক হেবিলাক নাই নাই হেবিলাক নাই এতিয়া এটো পুৰাছিল আপোনাক বিধায়ক বিধায়ক এটো সিদ্ধাৰ্থ বচ্চাৰ জি নাই এটো মানে হেটোটো সকলোৱে গম পায় এই যে মেয়ৰ আহি গ'ল ওই আপনার মন্ত্রী আহি গল কিন্তু এই রাতিপর পরিবেশটো দেখলে আর মন্ত্রীর আশ্বাস কোনো প্রকার বিশ্বাস মন্ত্রী ডেপুটি কমিশনার আশ্বাস মন্ত্রী এলে নাহিলে জায়গা মন্ত্রী জায়গা নাহিলে তা উৎসর পাজর অকমান কিবা এটা 10টার পিছত ঘটনা ঘটিছে 3টা 10টা লৈকে 7 ঘন্টা সময় ইয়ার মানুহ কি পর্যায়ত থাকিলে আর ঠিক এইখিনিতে সেই সুমিত্রা দাবা পড়ি ঢুকাইছে এইখিনি ওয়ালখন হেসি ধরিলে প্ৰথম মানে আপোনাৰ মই প্ৰথম শুই আছিলোঁ শুই থাকি মেলি এনেকুৱা এটা ছাউণ্ড হৈছে মানে মই আজিলৈকে শুনা নাই ছাউণ্ডটো শুনাৰ লগে লগে মই ভেণ্টিলেটৰ পানী সোমাইছে তাৰপিছত কিবা ধোঁৱা ধোঁৱা ওলোৱা যেন হৈছে ধোঁৱা ওলোৱা নিচিনা ধোঁৱা ওলোৱাৰ পিছত আপোনাৰ মানে এনেকুৱা এটা ছাউণ্ড ওলাইছে মানে যিটো মানে ছাউণ্ড আজিলৈকে শুনা নাই মই তাৰপিছত শুনাৰ পিছততো মই কিবাকে ঘৰৰ বাহিৰত ওলাই আহিছোঁ কিবাকে ঘৰ বাহিৰত ওলাই দেখোঁ যে একেবাৰে পানী মানে আপোনাৰ বুকু সমান মই কিবাকেহে ভগৱানক কিবা বাচি আহিছোঁ মানে এবাৰে বোল্ডাৰ চোল্ডাৰ আহি মেলি পৰিছে গেটখন আহি মানে হেৰি পৰিছে মানে বহুত বেয়া অৱস্থা মানে কোনো এজন জনপ্ৰতিনিধি আমাৰ মাজলৈ অহা নাই শুনিছিলোঁ অশোক সিংহ ডাঙৰীয়া তেখেতে ৰাস্তাৰ পৰাই গুচি গৈছে আমাৰ ইয়ালৈ অহা নাই আমি তেখেতক দেখা নাই কিন্তু আমি আমাৰ ইয়াতে আহিব লাগিছিলে এবাৰ সিহঁতে ধুমুহা বুলি ভাবিছিলে হঠাতে মানে এনেকুৱাটো এটা মানে মানে ভাবিব নোৱাৰা দৃশ্য আৰু
তো ইহতে দেখিছে যেতিয়া বস্তুবিলাক ভাঙিব ধৰিছে মোৰ লৰাই হেনো ইয়াক কৈছে তুমি এফালে ওলাওঁ মানে কিটচেনৰ ফালে ওলাব আহিছে তো তেনেকৈ আৰু ইহঁত দুটাৰ জীৱনটো ৰক্ষা পৰিলে ল'ৰাক পানী উটুৱাই লৈ গৈছিলে আৰু টানি ধৰিছে আৰু ওচৰৰ দুগৰাকী মৰিলেহি অলৰেডি মানে কি ক'ম আৰু নিমিষতে সকলো শেষ ভাবিব নোৱাৰা দৃশ্য মানে মই সেয়া চিনাকি মানুহ এঘৰ ঘৰত গৈছিলোঁ ৰাতিটোতো তাত থাকিব লাগিব মাইকী মানুহ যেনে তেনে থাকিব নোৱাৰোঁ আমি ডিচি আহিছিলে মানে কথাখিনি তাত শিবিৰত হয় হয় বুজ লৈছে আমাৰ ইয়াত অহা নাই মই ওলাই যাওঁতে লগ পাইছোঁ তেখেতক যেনিবা পাৰ্চনেলি সেয়া সোধা নাই এনেই আৰু মানে এটা দায়িত্ব পালন কৰি থৈ গৈছে যিবিলাক পাইপ পাইপৰ কোৱালিটিটো একেবাৰে একেবাৰে নিম্নস্তৰৰ আপোনালোকে চাওক পাইপবিলাকৰ যিটো থিকনেছ দাঁত যিমান হ'ব লাগে সিমান নহয় আৰু সেই পাইপবিলাকৰ যিটো কোৱালিটি সেই কোৱালিটিবিলাকো ভাল নহয় আৰু যিবিলাক জ্বালাই কৰিছে আপোনালোকে চাওক সেই জ্বালাই কৰা যিবিলাক কৰিছে যি জ্বালাইবিলাকো মানে উৎকৃষ্ট মানৰ নহয় যি ধৰণে জ্বালাই কৰিব লাগিছিল সেই জ্বালাই কি ধৰণে কৰালে মোৰ নিজৰ চকুৰ সন্মুখতে জ্বালাই কৰি আছে আৰু জ্বালাই কৰাৰ কাৰণে দক্ষ কাৰিকৰ লাগে এনেকুৱা কামত পইচা বচোৱাৰ কাৰণে তেওঁলোকে দক্ষ কাৰিকৰ ব্যৱহাৰ কৰা নাই তেওঁলোকে ব্যৱহাৰ কৰিছে এই সাধাৰণ যে আপোনাৰ গ্ৰিলৰ মিস্ত্ৰী দিছে যে সেই মিস্ত্ৰী আনি পেলাই এইবিলাক জ্বালাই কৰিছে কিমান দিনৰ আগত কৰিছিলে এইবিলাক জ্বালাই এইবিলাক কাম চলি আছে এইটো আজি আজি এই গোটেই প্ৰজেক্টটোতে আজি প্ৰায় দুবছৰ দুবছৰ কৰি আছে আৰু কামবিলাকৰ আপোনালোকে মই এটাই কথা কৈছোঁ অদক্ষ কাৰিকৰ দ্বাৰা এই কামবিলাক কৰা হৈছে দ্বিতীয়তে পাইপৰ কোৱালিটিও একেবাৰে নিম্নস্তৰৰ আৰু মই আজি আপোনালোকক কৈ থৈছোঁ যদি এটা ভূমিকম্প হয় তেতিয়াহ'লে এই পাইপবিলাক ছিন্ন বিচ্ছিন্ন হৈ যাব লগতে যিটো টেংকি ইয়াৰ ওপৰত বনাইছে তাৰো সেইটো নিম্নস্তৰৰ কিমান লোকৰ ক্ষতি হৈছে বাৰু এতিয়ালৈকে দহ ঘৰ অৱস্থা বেয়া পাইপডাল কোনখিনিত আছিলে সেই ৰাস্তাৰ সেই কাষত পানীটো মানে তাত ষ্টক কৰা হয় নেকি ষ্টক নহয় ওপৰত খুলি দিছে তাৰমানে তাত মানে মেইন ইয়াৰ পৰা যে আহে খাৰঘুলিৰ পৰা যিটো পানী আহিছিলে কানেকশ্যন কৰি ইনটেক ইয়াত সেই টিউবেন হ'ব তাতে ওপৰত টিউবেনৰ হয়তো তাতে মানে ষ্টৰিং হ'ব তাৰ পৰা আকৌ পানীটো এই আজি টেষ্টিং কৰিছিলে আমি নিশ্চয় পাইপবিলাক যে বনাই আছিলে সেই পাইপবিলাক জইনত কিবা টেষ্টিং কৰিছিলে ফাটি গ'ল ফাটি গ'ল মানে এনেকুৱা প্ৰেচাৰত ওলাইছে পানীবিলাক আৰু এই ইমান দূৰ যোৱা মানে ভাবিছোঁ ইমান আৰু খাৰঘুলিত মহানগৰবাসীয়ে মৃত্যুৰ আৰ্তনাদ কৰি আছে যদিও ঘটনাৰ লগে লগে খবৰ ল'বলৈ আহৰি নহ'ল চৰকাৰৰ প্ৰতিনিধিৰ ঘটনা সংঘটিত হোৱাৰ 6-7 ঘণ্টা উকলি যোৱাৰ পাছতো খাৰঘুলিত উপস্থিত হোৱা নাছিল কোনো জনপ্ৰতিনিধি চৰকাৰী বিষয়া খাৰঘুলিত পানীৰ পাইপ বিস্ফোৰণ ঘটি এগৰাকী মহিলা নিহত হোৱাৰ লগতে কেইবাজনো আহত হোৱাৰ 9 ঘণ্টাৰ পিছত ঘটনাস্থলীত উপস্থিত হয় মন্ত্ৰী অশোক সিংহাল খানাপাৰাত নিযুক্তি সমাৰোহ চলি থকাৰ বাবেই ঘটনাৰ বুজ লোৱাৰ আহৰি পোৱা নাছিল মন্ত্ৰীসকলে নিশা খাৰঘুলিৰ জয়পুৰত পৰিস্থিতিৰ বুজ লয় গুৱাহাটী উন্নয়ন মন্ত্ৰী অশোক সিংহালে মন্ত্ৰীগৰাকীয়ে নিহত সুমিত্ৰা ৰাভাৰ পৰিয়ালকো সাক্ষাৎ কৰি সমবেদনা জ্ঞাপন কৰে গেমন ইণ্ডিয়াৰ চৰম দায়িত্বহীনতা আৰু নিম্নমানৰ কামৰ বাবেই ঘটনা সংঘটিত হোৱা বুলি সজোৰে দাবী তুলিছে ক্ষতিগ্ৰস্ত ৰাইজে খাৰঘুলিত উপস্থিত হৈয়ে ঘটনাৰ তদন্ত ঘোষণা কৰিছে মন্ত্ৰী অশোক সিংহালে ক্ষতিগ্ৰস্ত পৰিয়ালৰ দুৰ্যোগ প্ৰশমন বিভাগৰ তৰফৰ পৰা ক্ষতিপূৰণ দিয়াৰো সিদ্ধান্ত গ্ৰহণ কৰা হৈছে ইয়াৰ পৰা পানীটো জাইকা প্ৰকল্পৰ পৰা ট্ৰান্সমিশ্যন এই পাইপেৰে চলি আছিলে যোৱা 3 বছৰ চলি আছিলে কিন্তু এটা দুৰ্ঘটনা আজি হ'ল যিটো হ'ব নালাগিছিল এজনী আমাৰ বাইদেউৰো তাত মৃত্যু হ'ল আমি দুঃখিত গোটেই ঘটনাৰ ওপৰত ঘটনাটো কেনেকৈ ঘটিলে তাৰ ওপৰত তদন্ত কৰাৰ আদেশ দিয়া হৈছে 3 দিনৰ ভিতৰত তদন্ত কৰি দিব লাগিব আৰু লগতে এই যিটো ছেফটি অডিট যিটো আছে গোটেই প্ৰকল্পটো যিটো পাইপ গৈ আছে মেইন পাইপ যিটো গৈ আছে তাৰ ছেফটি অডিট কৰিব লাগিব য'ত য'ত এই উইণ্ডজবোৰ আছে উইণ্ডজবোৰ ঠিক অৱস্থাত আছে নে নাই এই ছেফটি অডিটো মানে দুদিনতে আৰম্ভ কৰি গোটেই কামটো 1-10 দিনৰ ভিতৰত শেষ কৰা তাত নিৰ্দেশ দিয়ে এজন এজনকৈ পাইপটো 2017-18 লগোৱা হৈছে 3 বছৰ এই পাইপেৰে পানী অহা যোৱা কৰি আছিল এইবিলাক এই ঘটনাটো মানে পানী যোগান প্ৰকল্প ডাঙৰ প্ৰকল্প যেতিয়া হয়
হাইড্রো টেস্টিংৰ সময়ত এই দুর্ঘটনাবোৰ হোৱাৰ কথাবোৰ শুনাত আহে। বাহিৰতো আমি শুনিছো আৰু আমি জানো যে ৱেল্ডিং কৰি ৰাখিছে, কিন্তু টেষ্টিং যেতিয়া কৰে ৱেল্ডিঙে কাম নকৰে, খুলি যায়। সেইকাৰণে হাইড্ৰ' টেষ্টিং কৰোঁতে প্ৰেছাৰটো বহুত কম ৰাখি হাইড্ৰ' টেষ্টিং কৰা হয়, কিন্তু একবাৰ হাইড্ৰ' টেষ্টিং ছাকচেছফুল হৈ যোৱাৰ পিছত তেনেকুৱা ঘটনাবোৰ আমি শুনাত পোৱা নাছিলোঁ। কিন্তু এই দুৰ্ঘটনাটো ঘটিল, গোটেই তদন্ত হ'ব, অকল তদন্তই নহয়, তদন্ত হ'ল এটা ইনকোৱাৰী, কিন্তু যিমান পাইপ লে কৰা আছে তাৰ ছেফটি অডিট এটা থাকে, যে পাইপটো ক'ৰবাত মানে ইয়ে হৈছে নেকি, বেয়া হৈছে নেকি, চিলিংটো ক'ৰবাত বেয়া হৈছে নেকি, গোটেই বস্তুটো চোৱাৰ কাৰণেও আদেশ। চিফ কেম্প এটা আৰম্ভ কৰা হৈছে, ডিচিক নিৰ্দেশ দিয়া হৈছে, তেখেত ডিচি নিজে ইয়াৰ জাইকা প্ৰকল্পৰ জল বোৰ্ডত তেখেত নিজে পি ডি হৈ আছে, প্ৰজেক্ট ডাইৰেক্টৰ হৈ আছে, তেখেত কামৰূপ মেট্ৰ ডি চিও হয়। ইনকোৱাৰী ৰিপৰ্টটো আহি লওক, তিনিদিন লাগিব ইনকোৱাৰী ৰিপৰ্ট আহোঁতে, তিনিদিনৰ পিছত কি হয় মই আকৌ আপোনাক। আৰু ঘটনা সংঘটিত হোৱাৰ বহু পলমকৈহে তাত মন্ত্ৰী অশোক সিংহাল উপস্থিত হয়। আৰু আমি মুহূৰ্তত খাৰঘুলিলৈ যাবলৈ লৈছোঁ, আমাৰ জ্যেষ্ঠ সাংবাদিক ভাস্কৰ হাজৰিকা তাত উপস্থিত আছে। ভাস্কৰ, স্থানীয় ৰাইজৰ যথেষ্ট ক্ষোভ অসন্তুষ্টি আছে চৰকাৰ জনপ্ৰতিনিধিৰ বিৰুদ্ধে, যিহেতু এতিয়ালৈকে প্ৰশাসনৰ কোনো লোক তাত উপস্থিত হোৱা নাই বুলি অভিযোগ উঠিছিল। গতিকে বৰ্তমান ঘটনাস্থলীত আপুনি উপস্থিত আছে, কি পৰ্যবেক্ষণ কৰিছে? যিহেতু বহু ঘৰ দুৱাৰ ইতিমধ্যে ক্ষতিগ্ৰস্ত হৈছে কালিৰ এই জলবিস্ফোৰণত, আৰু কেইবাখনো বাহনো উটি গৈছিল। ভাস্কৰ, এতিয়া এই মুহূৰ্তত মই আছোঁ জয়পুৰ প্ৰাথমিক যি বিদ্যালয়, য'ত আচলতে ইয়াত আশ্ৰয় শিবিৰ তৈয়াৰ কৰা হৈছে প্ৰশাসনৰ ফালৰ পৰা। সেই আশ্ৰয় শিবিৰৰ এই মুহূৰ্তত মই পৰিৱেশ দেখাবলৈ চেষ্টা কৰিম। যিহেতু নিশাই প্ৰশাসনৰ ফালৰ পৰা এই প্ৰাথমিক বিদ্যালয়খনত আশ্ৰয় শিবিৰ সাজু কৰি তোলা হৈছিলে। এনেদৰে মই ইয়াত কিমানমান মানুহ আছিলে আশ্ৰয় শিবিৰত? টোটেল ইয়াতে আছিলে 12 জনমান আছিলে, গোটেই আমাৰ মেল আছিলে 12 জন, আৰু তাতে সেইপিনে আছিলে আছিলে 50 জনমান আছিলে, ফিমেল এনেকুৱা আছিলে। মই আগলৈ যাম, মই আগলৈ গৈ কিছু দেখাম, কিছু দৃশ্যাংশ দেখাবলৈ চেষ্টা কৰিম এই মুহূৰ্তত। ইয়াত যিহেতু মহিলাসকল আছে, মই দেখাবলৈ চেষ্টা কৰি আছোঁ অকণমান যদি আঁতৰিলে। ভিতৰত আচলতে এই মুহূৰ্তত ইয়াত সুমিতা ৰাভাৰ জীয়ৰী, হয়তো সেই সুমিতা ৰাভাৰ জীয়ৰী এই মুহূৰ্তত আছে, মই তেওঁৰ কাষলৈ যাম। কালি আপুনি আছিলে নেকি? নাই, আপুনি আছিলে কেইটামান বজাত? কি হৈছে, কি গম পাইছিলে? 3টামান বাজিছে নেকি? মায়ে আপুনি আছিলে? হয়, যিজন ঢুকাইছে মোৰ মা হয়, হয় মা হয়। হঠাৎ পানী আহিল, গম পোৱা নাই, তাৰপিছত হঠাৎ বাহিৰত ওলাই আহিল, নিজকে বচাবলৈ বাহিৰত ওলাই আহিল গোটেইকেইটাই। ওলাই আহোঁতে হঠাতে ৱালে পানীয়ে হেঁচা মাৰি ৱাল এখন পৰিল গাত, তাইৰ পিঠিত পৰিলে। তাইক কিবাকে বচাইছে, মাক বচাব পৰা অৱস্থাত তাৰমানে নহ'ল আৰু। মা আছিল, আকৌ ভণ্টিটো আছিল, ভণ্টিটোৰ গিৰাক আছিল, ল'ৰাটো আছিল, সেনেকৈ 4টা আছিল আৰু। বাকীকেইটাৰ এই জোৱাইটোৰ ভৰিত আজাৰ হৈছে, ভৰিত ভৰি দুখনৰ ছাল গৈছে, হেৰি ছাল বাকতি গৈছে, হাতত গৈছে, এইবোৰ পিঠিত গৈছে, ভৰিত আকৌ ল'ৰাটোৰ ভৰিত ছাল গৈছে, মাথাত দুখ পাইছে। হস্পিটেলত আছিলে, ৰাতি আহিছে, হয়, ডেড বডি এনে হস্পিটেলতে আছে। কিমানমান মানুহ এতিয়ালৈ হস্পিটেলত কিমানমান মানুহ আছে মই সেইটো গম পোৱা নাই। কিমান আছে আশ্ৰয় শিবিৰত? ইয়াত আমি 10 জনমান আছোঁ, সেইটো চাইডেও আছে, সেইটো চাইডে হয়, আমি লেডিজবিলাক ইয়াতে আছোঁ, কিছুমান আকৌ লগ বন্ধু ঘৰত গৈছে। ডকুমেণ্টছ বিলাকো সকলো উটি গৈছে, মানুহখিনি কিবা কৰি বাচিছে। এই এজনী মানে অসুস্থ, কালি মেডিকেল লৈ গৈছিলোঁ, মেডিকেলৰ বেজি চেজি দি ডক্তৰৰ পৰা দেখুৱাই মেলি লৈ আহিলোঁ। আহি মোৰ ঘৰ ইয়াত নহয়, মোৰ ভণ্টিৰ ঘৰ ইয়াত, মই তাৰ খবৰ ল'ব আহিছোঁ, কিন্তু তাৰ মেডিকেল লৈ গ'লোঁ, মেডিকেলৰ পৰা আনিলোঁ, আনি থাকিব জেগা নাই, ইয়াতে আনিছোঁ আৰু। কিন্তু চৰকাৰে এবাৰ হ'লেও আহিব লাগিছিল, ব্যৱস্থা এটা কিবা এটা কৰি দিব লাগিছিল মানুহখিনি। আমিতো মানে বাংলাদেশী নহয়, আমি অসমৰ মানুহ, অসমতে আছোঁ, এখেতে আমাৰ
মানে আমার মানে হেৰি হয় মুখ্যমন্ত্রী হয় এখেতে কমসে কম এটা কিবা এটা মানে ডিসিশন দিব লাগিছিলে বা মানুহখিনি এনেকুৱা এটা হৈছে নিউজ এসেছ দেখিছে আর গমে পাই গৈছে এতিয়া আহিব লাগিছিলে এর মানুহখিনি কিমান আলেনি হৈছে মানুহ কি অবস্থা আছে লড়া ছোৱালী মানে পেটৰ ভোকত তেনেকে আছে গোটেইখিনি মানুহে নে ক খাবলৈ পাইছে নে শুবলৈ পাইছে নে কিবা কৰিব পাইছে অসুস্থ হৈ হৈ বিছনা বিছনা পৰি পৰি আছে কিবা এটা কৰিব লাগিছিলে আহি কিনে বিধায়কগৰাকী কালি আহা বুলি শুনিছো কিন্তু আহিয়ে গুচি গৈছে আহিছে আহিয়ে গুচি গৈছে নাই নাই আহিয়ে গুচি গৈছে অৰ্থাৎ এইসকল লোকক এতিয়ালৈকে খাদ্য পানীৰ কোনো ধৰণৰ যোগান ধৰা নাই গোটেইখিনি মানুহ ইয়াতেই আছো তো আহিছে আহি তেওঁ গাড়ী আহিছে আৰু তেওঁ গৈছে তেনেকুৱা মানুহৰ দুখখিনি হেৰি কৰিব লাগে সিদ্ধাৰ্থ ভট্টাচাৰ্যী তেওঁ যিহেতু আমাৰ ইয়াৰে স্থানীয় বছৰ বছৰ দিন ধৰি আছে মানুহখিনিক চাব লাগিছিল আৰু এই পাইপৰ যি বিসংগতি সেয়া তিনি বছৰ পূৰ্বেই স্থানীয় ৰাইজে ধৰা পেলাইছিল বা জনাইছিল চৰকাৰী স্কুল হয় আজি স্কুলে বন্ধ কৰি দি এই মানুহখিনিক থকাৰ কাৰণে ব্যৱস্থা কৰি দিছে আমাৰ আমাৰ মানুহে ৰাইজৰ মানুহে চিন্তা কৰি বিবেচনা কৰি ইয়াতে থকা খোৱাৰ সুবিধা কৰিছে ধন্যবাদ থাকিল মই বাহিৰলৈ যাম আচলতে বাহিৰৰ কিছু পৰিৱেশ দেখাবলৈ চেষ্টা কৰিম আমি ইয়াত সুমিতা ৰাভা য'ত ইতিমধ্যে মৃত্যু হ'ল তেওঁৰ কন্যাৰ ভাষ্য আমি শুনিবলৈ শুনালোঁ লগতে ইয়াৰ যিসকল অইন যিসকল লোক আঘাতপ্ৰাপ্ত যিসকল লোক সেইসকল আমি ভাষ্য শুনালোঁ আমি বাহিৰলৈ যাবলৈ চেষ্টা কৰিম যিহেতু তেওঁলোকৰ খুব আছে যে বিশেষকৈ যিগৰাকী স্থানীয় বিধায়ক সেই স্থানীয় বিধায়কগৰাকীৰ ভূমিকাক লৈ তেওঁলোক যথেষ্ট সুবিধা মই ইয়াৰে এগৰাকী সচেতন ব্যক্তি আছে মই তেওঁৰ কাষলৈ যাম প্ৰথমে মই এটা কথা সোধোঁ এইটো সিদ্ধাৰ্থ ভট্টাচাৰ্য ডাঙৰীয়া সমষ্টি নিশ্চয় হয় এতিয়ালৈ তেওঁৰ কোনো ধৰণৰ অহা নাই তেওঁ কোনো দেখা দেখিয়ে নাই এইটোতো আপোনাৰ কথাটো হৈছে সম্পূৰ্ণ আপোনালোকে অভিযোগ কালিৰ পৰা কৰি আছে যে ইয়াৰ কৰ্তৃপক্ষৰ ভুল আছে নিশ্চয় কৰ্তৃপক্ষৰ ভুলৰ বাবে এই ঘটনা হ'ল গতিকে এই ক্ষেত্ৰত চৰকাৰে দায়িত্ব ল'ব লাগিছিল নিশ্চয় এইটোতো চৰকাৰৰে কাম চৰকাৰৰে কাম গোটেইখিনি পানী যোগানৰ ব্যৱস্থাৰ পৰা আৰম্ভ কৰি যিখিনি পানী পাইপ বহুৱা সেই সকলো সমস্ত কাম চৰকাৰৰে কিন্তু চৰকাৰৰ যিধৰণে ইয়াত বিষয়ববীয়াসকলে এই কামখিনি চোৱা চিতা কৰিব লাগিছিল নিৰ্মাণ কৰা সময়ত সেইমতে ঘটাৰ আশংকা ব্যক্ত কৰিছিল স্থানীয় ৰাইজে বা তেওঁলোকে জনাইছিল পূৰ্বতে যিহেতু তিনি বছৰ পূৰ্বৰ পৰা কিছু পৰিমাণে পানী নিৰ্গত হৈ থকাৰ অভিযোগ আনিছিল স্থানীয় ৰাইজে প্ৰায় 300 মিটাৰমান দূৰত যোৱা বছৰ এটা দূৰত ঢুকাইছে ইয়াৰ পৰা 300 মিটাৰ হ'ব আৰু দূৰত এই ৰাস্তাতে মেইন ৰাস্তাতে ঢুকাইছে তাতো সেই গাড়ী আৰু স্কুটাৰ বাইক এনেকুৱা দুৰ্ঘটনাত পতিত হৈছে ঠিক তেনেকৈ এইখিনি সময়ত কি ব্যৱস্থা ল'লে চৰকাৰ প্ৰশাসনে একো লোৱা নাই একো কোনো ব্যৱস্থা লোৱা নাই আৰু তাৰ পৰা কোনো শিক্ষাও নল'লে আমি কৈছিলোঁ ক'লেও আমাৰ কথা শুনা নাই এইবাৰো সেই একেই ঘটনা এটা পুনৰাবৃত্তি হ'ল আৰু এইটো যে এইবাৰ এই ঘটনাটো যিটো হ'ল এনেকুৱা ঘটনা কিন্তু আৰু ঘটি থাকিব আৰু যদি এটা ভূমিকম্প হয় নহয় পাইপৰ বিভিন্ন ঠাইত মানে ফাটি ছিঙি টুকুৰা টুকুৰি হৈ যাব আৰু গোটেই বহুত মানুহ পৰিয়াল দুৰ্ঘটনাত পতিত হ'ব বহুত মানুহ মৰিব মই এইখিনি কৈছোঁ যোৱাকালি মন্ত্ৰী ডাঙৰীয়া আহিছিলে আৰু তাতকৈ ডাঙৰ কথাটো হৈছে মন্ত্ৰী ডাঙৰীয়া আহি য'ত আচলতে এফেক্ট হ'ল য'ত এই বিস্ফোৰণৰ ফলত যি ধৰণৰ বিভীষিকা পৰিৱেশ হ'ল সেই বিভীষিকা পৰিৱেশ হয়তো তেওঁ পৰ্যবেক্ষণ নকৰিলে তেওঁ ওপৰৰ পৰা চাই গুচি গ'ল আপোনালোকে যথেষ্ট লগ কৰা চেষ্টা চাইছিল আপোনালোকে সাক্ষাৎ কৰিব বিচাৰিছিলে আমি দেখিছিলোঁ আপোনালোকে যথেষ্ট তেওঁক অনুৰোধ কৰিছিলে যে কিবা কথা ক'বলৈ কিন্তু আপোনালোকৰ কথা কোনো নাই আমাৰ কথা শুনাৰে মই নিজে ব্যক্তিগতভাৱে তেখেতক কিছু কথা ক'ব গৈছিলোঁ তেখেতে কোনো গুৰুত্ব নিদিলে ইভিন মোৰ ফালে ঘূৰিও চোৱা নাছিলে তেখেতে আগফালে গৈ পেলাই আৰু এইবিলাক কোনো গুৰুত্ব সহকাৰে ল'ব খোজা নাই আৰু যিখিনি ঠাইত মানে এই ঘটনাটো ঘটাৰ পিছত যিবিলাক ঘৰ ভাঙি দুৰ্ঘটনাত পতিত হ'ল সেইবিলাক তেওঁ পৰিদৰ্শন নকৰিলে আৰু খুব বেছি এইবিলাক গোটেই ৰাইজৰ সহযোগিতা চৰকাৰ যোৱাকালি আমাৰ জিলা প্ৰশাসনৰ পৰা কিছু এই চাউল দালি আলু পিঁয়াজ মিঠাতেল আৰু নিমখ দিছিলে তাৰ উপৰি বাকী যিখিনি কৰিব লাগে আমি যোৱাকালি কৰিছোঁ আমাৰ ফালৰ পৰা আৰু লগতে
এই আজি ৰাতিপুৱা যিখিনি ৰাতিপুৱা খোৱা ব্ৰেড টেড সেইটো আমি নিজাকে ব্যৱস্থা কৰিছোঁ উন্নয়ন সমিতিৰ ফালৰ ব্যৱস্থা কৰিছোঁ জয়পুৰ উন্নয়ন সমিতিৰ ফালৰ পৰা আমি ব্যৱস্থা কৰিছোঁ সেইটো প্ৰশাসনৰ কিবা এতিয়া প্ৰশাসনৰ পৰা কোনো ধৰণৰ যোগাযোগ এতিয়ালৈকে উপায়ুক্ত আহিছিলে কিবা ক্ষতিপূৰণৰ কথা কৈছিলে কোনোবা আমি কৈছিলোঁ তেখেতক তেখেতে কিবা এটা চাম বুলি কৈছে কিন্তু কি কৰিব কি নকৰিব সেইটো আমি এতিয়ালৈকে গম পাওঁ হস্পিটেলত কিমান মানুহ এডমিট হৈ আছে হস্পিটেলত এতিয়া নাই হস্পিটেলৰ পৰা গোটেইখিনি আমাৰ ৰিলিজ কৰা মানুহ টোটেল ইনজিয়ৰ হৈছে প্ৰায় 12 জনমান ইনজিউৰ্ড হৈছে 12 জনমান হৈছে এতিয়া 40 জনৰ ওপৰত আছে মহিলা আত্মীয়ৰ ঘৰত আছে কিছুমান আত্মীয়ৰ ঘৰত লৈ গ'ল তেওঁলোকে কাৰণ এনেকুৱা হৈছে আৰু গাড়ী কিমানমান গাড়ী হেৰি আছে কিমানমান গাড়ী এইটোতো চাৰিচকীয়া প্ৰায় 8খনমান হৈছে আৰু এই স্কুটাৰ আৰু বাইক 12খনমান হৈছে এটা আনুমানিক ৰিকভাৰ হৈছে এইবিলাক নাই হোৱা নাই গোটেই হোৱা নাই গোটেই হোৱা নাই কাৰণ স্কুটি বাইক 12খনমান স্কুটি বাইক 12খনমান গাড়ী হৈছে ফ'ৰ হুইলাৰ প্ৰায় 7-8খনমান হৈছে এফেক্টেড হৈছে হৈছে মানে ডেমেজ হৈছে কমপ্লিট ডেমেজ হৈছে আৰু সেনেকুৱা ধৰণে ধন্যবাদ থাকিল ধন্যবাদ থাকিল ডাঙৰীয়া আমি এয়া আচলতে যি খাদ্যৰ যোগান ধৰা আছে সেয়া আচলতে প্ৰশাসন বুলি ক'লে সম্পূৰ্ণ ভুল হ'ব ইয়াৰ আছে স্থানীয় ৰাইজৰ সহযোগিতা আছে উন্নয়ন সমিতিৰ দ্বাৰা লাগি আছে যথেষ্ট কষ্টৰে আপোনালোকে ইয়াৰে লোক ন দাদাৰ ঘৰৰো বাচন বৰ্তন চব উটুৱাই লৈ গৈছে ৰাইজে উপায় নাই লাগিবই লাগিব ৰাতিপুৱা পানী খাব পোৱা নাই কালি পোৱা নাই ৰাতি এইটো পূৰক অল এই প্ৰায় 10 ঘৰ মানুহ প্ৰায় 100 জন মানুহ পূৰক খোৱাৰ ব্যৱস্থা কৰা গৈছে নহয় নহয় এইটো আমাৰ উন্নয়ন কমিটিৰ পৰা জয়পুৰ উন্নয়ন কমিটিৰ পৰা মোৰ ঘৰৰ বস্তুবিলাক মই এইফালে বাচাই আছো পানীটো যেতিয়া নুমি আহিছে নুমি আহি মোৰ ঘৰত সোমাইছে যেতিয়া শব্দটো উঠিছে তেতিয়া মোৰ বাচ্চাক মাইকী ৰাস্তাত লৈ আহিছে আহিফালে তাৰপিছত পানী ঘৰত সোমাইছে সোমাই ফেলে খিৰিকী দি সোমাইছে কিছুমান বস্তু মোৰ ভাহাই নিছে আৰু তাত পানী উঠি আছে তাৰপিছত মই ইয়াতে লাগি আছো আপুনি নিজে সেৱা আগবঢ়াইছে ৰাইজক ৰাইজৰ কাৰণে মই লাগি বনাই খুৱাই আছো আৰু আপোনাৰ আমাৰ এইটো ৰাস্তাৰ কাৰণে ইমান লাগি আছে আজিলৈ কোনো আজি এবছৰ হ'ল এই ৰাস্তাটো আপুনি গ'লে গম পাব বাচ্চা 100 জন বাচ্চা আপডাউন কৰে আজিকালি ৰাস্তাটো 2 বছৰ ইলেকশ্যন একদম কুকুৰৰ দৰে দৌৰি মই সেনেকুৱা কম কিয় কম আপুনি যিটো জ্বালা পাই আছো এতিয়া মানে এনেকুৱা জ্বালা কিজানি কোনোৱে পোৱা নাই অলপ উন্নতি হৈছে হলেও এই ৰাস্তাটো ৰাস্তা ঘাট পানী উন্নতি হোৱা নাই কিন্তু বেলেগে পানী পাই যিটো পানী পাই ফুটি লাগে সেইটো বোলে আগতে আগত আধা কিলোমিটাৰ আগত হৈছিল কিমান দিনৰ আগত আজি আৰু আপোনাৰ আৰু আজি 6 মাহমান আগতে হৈছে তেতিয়া আৰু যি নহ'ব আৰু মানে ইয়াতকৈ ডাঙৰ হ'ব আৰু বিপদ হ'ব মানে আমি চাই থাকোঁতো আমাক কেৰাপ নকৰে আমি গৰীব মানুহ নাই ক'লে আমাৰ নামানে কথাগিলা কিন্তু ধনী মানুহ ওলাই নাহে মানে সিহঁতে সেইটো কিন্তু আমি ক'লে মুঠেই কেৰাপে নকৰে পাৰিলে আমাক লাট মাৰি ওলাই দি কাম কৰিবলৈ গুচি যায় ধন্যবাদ থাকিল সেয়া আছিল স্থানীয় লোকৰ যি ভাষ্য যে এই যি পানীৰ যিধৰণে পাইপ ফুটা ওলা যিধৰণৰ ঘটনা সংঘটিত হ'ল সেয়া ইয়াৰ নতুন কথা নহয় ইয়াত ইয়াৰ পূৰ্বেও প্ৰায় 6 মাহ পূৰ্বে এগৰাকী মহিলাই মৃত্যুক খাব দিব লগা হৈছিল কিন্তু সেই মহিলাগৰাকীৰ পৰিয়ালে কোনো ধৰণৰ সাহাৰ্য হওক বা যিধৰণৰ ন্যায় পাব লাগিছিল সেয়া ন্যায় কিন্তু আজি দেশত নাপালে আৰু যোৱাকালি যিটো ঘটনা সংঘটিত হ'ল তাৰ পাছতো এইসকল যি দুৰ্ভোগী সেই দুৰ্ভোগীসকলৰ কাষত কিন্তু স্থানীয় বিধায়ক প্ৰশাসনৰ আজি সময় নাই তেওঁলোকে যদিও আহিছে তেওঁলোকে যিধৰণে সা সুবিধা দিব লাগে যিধৰণে সহায় সহযোগিতা আগবঢ়াব লাগে অভিযোগ মতে সেই ধৰণৰ সহায় সহযোগিতা আগবঢ়োৱা নাই আৰু বৰঞ্চ ইয়াৰ লোকসকলে নিজেই এনেদৰে তেওঁলোকে চাহৰ পৰা আৰম্ভ কৰি খাদ্য উন্নয়ন সমিতি যিখন আছে জয়পুৰৰ সেই উন্নয়ন সমিতিৰ উদ্যোগত তেওঁলোকে এনেদৰে সহায় সহযোগিতা আগবঢ়োৱা আমি পৰিলক্ষিত কৰিছোঁ আৰু কথাটো হৈছে এনেকৈ ভয় খাইছে স্বাভাৱিকতে কাৰণ যি ঘটনা হ'ল তাৰ পাছত যে আৰু আকৌ যে ঘটনা নহ'ব সেয়া তেওঁলোকে কেতিয়াও মানে সন্দেহ হ'ব বা সেয়া তেওঁলোকে ভয় খাইছে আকৌ যাতে হ'ব এনেকুৱা ধৰণৰ এটা মনত ভয় ভাৱ তেওঁলোকৰ মাজত সোমাইছে কাৰণ যিধৰণে পাইপৰ কাম চলি আছে সেইধৰণৰ তেওঁলোকৰ অভিযোগ উঠিছে স্থানীয় ৰাইজে যে অতি নিম্নমানৰ কাম হৈছে তেওঁলোকে যিধৰণে কাম কৰিব সেইধৰণৰ কাম কৰা নাই যাৰ ফলশ্ৰুতিত
পায়ে আসলতে এই জয়পুরের আশে পাশে যে পানি পাইপ আছে সেই পাইপর ফুটা উলায় আর যাকালি সার চূড়ান্ত রূপ পালে, যত ইতিমধ্যে এজন মহিলায় মৃত্যুক খাব দিলে, বারোজনক লোক আহত হবলগা হল, প্রায় বিশটাক পরিয়ালের ঘর ভাঙি চুরমার হল, প্রায় আটখন বাহন ভাঙিলে, বাইক বারোখান এতিয়াও কিছু বাইকের সন্ধান পড়ে। গতি এনেকা একটা বিভীষিকা পরিবেশ, সেই বিভীষিকা পরিবেশের মধ্যে এটা সময় কটাবলগা আছে এই যে জয়পুরবাসী। নিশ্চয়কৈ ভাস্কর, আর এনেদরে আসলতে এতিয়া চরম নিরাপত্তাহীনতাত ভুগিছে এই সকল লোক জয়পুরবাসী রাইজ, আর ক্ষোভ ব্যক্ত করেছে যে এই দুরবস্থার সময়তো কিন্তু কাষত কোনো এগারী জনপ্রতিনিধি উপস্থিত হল। কালি মন্ত্রী অশোক সিংহা লাঙরিয়া নিশার ভগত উপস্থিত হয়েছিল যদিও কোনো ধরনের পরিস্থিতির বুঝ নললে বা কোনো স্থানীয় রাইজের সঙ্গে কোনো ধরনের মত বিনিময় নকলে। এগারী ব্যক্তি ইতিমধ্যে উল্লেখ করেছে যে কেনেদরে সেই দুরবস্থার বিষয়ে অবগত করবলে গৈছিল, তারপরে কোনো কথা ব্যক্ত নকলে। আজির দিনট এতালেকে হয়তো চিকিৎসালয়ত কোনো এগারী জনপ্রতিনিধি উপস্থিত হওয়া নাই এই মুহূর্তলকে, কিন্তু আপনি জানাইছে যে এতালেকে জয়পুর উন্নয়ন সমিতিয়ে সেই খাদ্য যোগান ধরে আছে, গতি কিমান দিনলে দি থাকবে যেহেতু কিছুদিনের পিছতেই সেই খাদ্যর নাটনি ঘটিব, গতি জনপ্রতিনিধি তাদের উপস্থিত হওয়া আজির দিনট লক্ষণীয় আছে বা কিছু সময় পিছত উপস্থিত হওয়ার সম্ভাবনা আছে, এই সন্দর্ভত কিনা গম পাইছে নাকি ভাস্কর বা প্রশাসনের তরফের খাদ্য যোগান ধরার সম্ভাবনা আজির দিনট থাকবে নাকি? ঘটনা সংঘটিত হওয়ার ইমানটা সময় উটুকি গেল এই মুহূর্তলে, কিন্তু সেই স্থানীয় বিধায়কগীর হয়তো সম্ভবত প্রায় চারি পা পাঁচ কিলোমিটার হবো ঘর প্রায় স্থানীয় অহাত, এই স্থানীয় যেটা এটা ইমান সময় সময় নহল, গতি নিশ্চয়ই হয়তো নাহিব। আর কিন্তু কথা হচ্ছে উন্নয়ন সমিতি যান পারে সহায় সহযোগিতা আগবাব, আর ইতিমধ্যে যানীয় রাইজে বা যখন আক্রান্ত হয়েছে যখন সা সম্পত্তি বিনষ্ট হয়েছে হাজিরা মানুষ লগায় নিজের কাম করবল আছে, ইয়াতকে হয়তো দুর্ভাগ্যজনক বিষয় নয়, কারণ উপায় নাই, যদি হাজিরা মানুষ লগায় কাম নকরে সম্পত্তি সমূহ বিনষ্ট হব, কারণ সরকার প্রশাসনের আজরি নাই, NDRF SDRF কোনো ধরনের লোক ইয়াত নাই, কারণ আজি দেশ পুয়ার পর হয়তো অভিযান চলাব লাগিছিল, সেই ধরনের অভিযান আমি কোনো ধরনের অভিযান আমি দেখবলে পাওয়া নাপালো। গতি এই মুহূর্তে একটা কথাই কোব লাগবে, সকলে অপেক্ষার বাট চাই আছে কেবল মুখ্যমন্ত্রী, যে মুখ্যমন্ত্রীগুলির হস্তক্ষেপতে যেন কিবা একটা যেন সুফল পাব। হয় এগারী আক্রান্ত লোক দেখবলে পাইছে আশ্রয় শিবিরত এনেদরে থাকবলগা আছে, উপায় নাই, কারণ ঘর দুয়ার সকল ভাঙি চুরমার হয়েছে, কাষত এটা কোনো নাই, কাষত কেবল সেই উন্নয়ন সমিতির লোক সকল খাড়া হয়েছে বা কাষত থিয় দিছে। আৰু আপনার নাম দাদা? মোৰ নাম রাজীব দাস। রাজীব দাস হয়। ঘর সেই সাইডে চাগে? হ্যাঁ, মো আমার যদি ঢুকাইছে যে আমার মা হয়। আপনার হয়? হ্যাঁ। মানে আপনি মা আছিল? হ্যাঁ, শাশু মা আছিল, মোর ওয়াইফ আর একে আমি সবকিটা একেলগে আছিল, একেলগে থাকার কি একটা আওয়াজ পালো, আওয়াজ তো ভাবিল ভূমিকম্প আহ বলে ভাবিছিল, তারপর ঘরের ভিতর সবকিটা দৌড় মারিল, ঘরের ভিতর চাই কিনে চালো ঘরের ভিতর একাঠো একাঠো পানি, তারপর গোটেকটা ঘরের পর বাইরে তলায় আলো, বাইরে দেখা এককাল এককাল পানি হয়ে গেল লোকালোক, তারপর আমি রাস্তা ফেলে দৌড়ি মারি হলো, রাস্তা তো পানি তার পলাবার রাস্তা না হল, তারপর আমি ভাবিল আমার রাস্তার সেই ঘরের প্লটর সাইডত এখন ওয়াল আছে, ওয়াল সাইড আমি গোটেটা সেভ হয়ে আছিল, তারপর উপর ঘরের যে ওয়াল দিছে সেই ওয়াল পানির প্রেসার পাই কিনে ওয়াল বাগরি আমার মা মৃত্যু হয়েছে, আর মোর ফ্যামিলিও তার ওয়াল হেঁচি রাখছিল, তাক মানে টানি টানি উলাইছো, হয় হয় গোটাতে বেশি আমারই হয়েছে, মানুষ ঢুকেছে ঘরও ভাঙি সব। রাজীব দাস আর মৃত সুমিত্রার রাভার জোঁয়াইক আসলে ঘরতে আসলে সেই সময় নিজেও জোঁয়াইও আসলে সেই সময় যেতিয়াই সেই জলবিস্ফোরণ হয়েছিল তার ভিতরে এক হুলস্থুলিয়া পরিবেশ হয়েছিল, পানের মমতার ঘর বাইরে উলাইছিলে, পাশা পাশা আসলে শাহুমা যে সুমিত্রা রাভা উলাইছিল, কিন্তু সেই যে পানির সুত যে পানির স্পীডত পানির সুতত আসলে সেই ওয়াল দেওয়াল আসলে ভাঙি গেছিল, আর ভাঙি গিয়ে সুমিত্রা রাভার গাত পড়েছিল, যার ফলত মৃত্যু খাব দিবলগা ঘটনা। ভাস্কর ধন্যবাদ জানাইছো আপনালে, আর এতালেকে তাত কোনো ধরনের প্রশাসনের লোক উপস্থিত হওয়া নাই বা উদ্ধার অভিযান চলা নাই, আর সেই ক্ষতিগ্রস্ত লোকসকলে হাজিরা লগায় যুহ বয় বস্তু রয়ে গেছিল পানির সুতরপা বাঁচি সেই সমূহ নিজে হাজিরা লগায় সেই সমূহ উদ্ধার করবলে এতিয়া চেষ্টা চলা পরিলক্ষিত হয়েছে। নিশার ভগত অকলখালী মন্ত্রী অশোক সিংহাল তাত উপস্থিত হল, আর তারপর এতিয়া এই মুহূর্তলকে প্রশাসনের কোনো লোক তাত উপস্থিত হওয়া নাই, তাক ক্ষোভ অসন্তুষ্টি ব্যক্ত করেছে, কেবল উপস্থিত নোহাই নহয় প্রশাসনের তরফের কোনো ধরনের খাদ্য সামগ্রী এটোপাল পানিও যোগান ধরা হওয়া নাই ক্ষতিগ্রস্ত লোকসকলক।